Hello friends, Taste Buddies চেনেলৰ অন্য এটা নতুন ৰেচিপিলৈ আপোনালোক সকলোকে আদৰণি জনাইছো। আজিৰ ৰেচিপিটো হৈছে খাৰণী ভাতৰ ৰেচিপি। খাৰণী ভাত বহুত ধৰণে বনায় আৰু মই কিদৰে বনাওঁ তাৰ এটা ভিডিঅ' আপোনালোকৰ আগত লৈ আহিছো। তেন্তে হওক ভিডিঅ'টো আৰম্ভ কৰোঁ। খাৰণী ভাত বনাবলৈ আমাক লাগিব বাহি ভাত আৰু কলা খাৰ। এইখিনি লৈ ললো। এতিয়া গেছত কেৰাহীখন বহাই দিছো, তাত অলপমান তেল দি দিছো। এতিয়া কেঁচা জলকীয়া দিছো 4টা মান আৰু ভাতখিনি দি দিলো। ভাতখিনি যেহেতু বাহি ভাত অলপ মখা হৈছে, এইখিনি হেতাৰে এইখিনি ভাঙি লৈছো এটা হোৱালৈকে। এনেকৈ মিহলি কৰি লৈছো। এতিয়া ইয়াতে অকণমান আদা নহৰু দি দিছো। এইখিনি অলপ সময় ভজাৰ পাছতে ইয়াতে দি দিছো নিমখ। এতিয়া ইয়াতে কলা খাৰখিনি দি দিলো আৰু এই খাৰখিনি হৈছে এই ৰেচিপিটোৰ মেইন ইনগ্ৰেডিয়েন্টস। খাৰণী ভাত ৰেডি হৈছে। গেছৰ ফ্লেমটো এতিয়া অফ কৰি দিছো আৰু প্লেট এখনত উঠাই লৈছো খাবৰ বাবে। এই খাৰণী ভাতবিধ জ্বৰ চৰ্দি হৈ থাকিলে বহুতে বনাই খায় মুখৰ ৰুচি বাঢ়িবৰ বাবে আৰু শৰীৰটো অলপমান সুস্থ ৰাখিবৰ বাবে আমি এনেকৈ খাৰণী ভাত বনাই খাব পাৰোঁ। যিহেতু জ্বৰ চৰ্দি হৈ থাকিলে ভাত খাবৰ একেবাৰে মন নাযায় আৰু এনেকৈ খাৰণী ভাত বনাই খালে শৰীৰটো সুস্থ হৈ থাকে। ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ আৰু আকৌ লগ পাম অন্য এটা নতুন ৰেচিপিৰ সৈতে। বাই বাই।